नमस्कार सर बैदेवसकल एबी एडुकेशन चेनेलटोले आपनालोकक स्वागतम जनाइछो। आजि आमि एइ भिडिअटोत एनपीएस आरु ओपीएसर पार्थक्यलियम लगते अहोम सरकारर सरकारी कर्मचारी एजने एनपीएसर अधीनत नाइबा ओपीएसर अधीनत चाकरी करिले 20 बोसोर पिसत किमान पेन्सन पाबो हेइ सम्बन्धे आमि भिडिअटोत आलोचना करिम। भिडिअटो हेखलैके चाबो। যদিহে আপুনি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে এনেধৰণৰ শেহতীয়া ন'টিফিকেশ্যনবোৰ পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ছাৰ বাইদেউসকল, অপিএছ আৰু এনপিএছৰ বিষয়ে জনাৰ আগতে আমি পেঞ্চন কি সেই সম্বন্ধে জানিব লাগিব। পেঞ্চন হ'ল পেঞ্চন ইজ এ ফিক্সড সাম হুইচ ইজ পেইড ৰেগুলাৰলি টু দ্য ৰিটায়াৰ্ড এমপ্লয়ী বাই দ্য এমপ্লয়াৰ অৰ্গেনাইজেশ্যন নাইবা গভৰ্ণমেণ্ট। ইয়াত কোৱা হৈছে পেঞ্চন হ'ল নিৰ্ধাৰিত টকা বা ধন যিটো নিয়মিতভাৱে অৱসৰপ্ৰাপ্ত চাকৰিয়ালক দিয়া হয়, যিটো চৰকাৰ বা সংস্থাই প্ৰদান কৰে আৰু প্ৰতি মাহে মাহে তেওঁলোকে কিবা এটা টকা পায়। এই পেঞ্চন ব্যৱস্থা ভাৰতত কেইধৰণৰ আছে। টাইপ অফ পেঞ্চন ফৰ গভৰ্ণমেণ্ট এমপ্লয়ী ইন ইণ্ডিয়া। এই পেঞ্চন ব্যৱস্থা ভাৰতত আছে দুটা। এটা হ'ল আপোনাৰ অপিএছ। অপিএছ মানে হ'ল অল্ড পেঞ্চন স্কিম, যাক আমি অসমীয়াত পুৰণি পেঞ্চন ব্যৱস্থা বুলি কওঁ। আনটো হ'ল নিউ পেঞ্চন ছিষ্টেম নাইবা স্কিম, যাক আমি নতুন পেঞ্চন ব্যৱস্থা বুলি কওঁ। ছাৰ বাইদেউসকল, আপোনালোকে পেঞ্চন কি আৰু পেঞ্চনৰ ভাগ কি কি অপিএছ আৰু এনপিএছ আপোনালোকে জানিলে, আৰু এই অপিএছ আৰু এনপিএছৰ পাৰ্থক্যবোৰ জানিবলৈ হ'লে আমি অপিএছ কি এই সম্বন্ধে জানিব লাগিব আৰু লগতে এনপিএছ কি এই সম্বন্ধেও জানিব লাগিব। এতিয়া আমি আপোনালোকক ক'বলৈ ওলাইছোঁ অপিএছ কি। অপিএছ হ'ল ভাৰত চৰকাৰে প্ৰৱৰ্তন কৰা পেঞ্চন আঁচনি। কৰ্মচাৰী এজনে 1 জানুৱাৰী 2004 চনৰ আগত অৱসৰ ল'লে নিশ্চিত পেঞ্চন মূল দৰমহাৰ আধা চৰকাৰৰ ফালৰ পৰা পায়। অসমত 1 ফেব্ৰুৱাৰী 2005ৰ আগৰ পৰা অপিএছ কাৰ্যকৰী হৈছে আৰু এই অপিএছত কোনো ধৰণৰ টকা পেঞ্চনৰ নামত গঠন কৰিব নালাগে। য'ত অপিএছৰ আণ্ডাৰত GPF মানে গভৰ্ণমেণ্ট প্ৰভিডেণ্ট ফাণ্ডৰ ব্যৱস্থা আছে আৰু ইয়াৰ পৰাই চৰকাৰৰ ফালৰ পৰা পেঞ্চন দিয়া হয়। এয়ে হ'ল অপিএছ। ছাৰ বাইদেউসকল, এতিয়া আমি আপোনালোকক এনপিএছ কি এই সম্বন্ধে ক'বলৈ ওলাইছোঁ। আপোনালোকে নিশ্চয় বাতৰিকাকত নাইবা সংবাদ মাধ্যমত এনপিএছৰ বিষয়ে জানে। এনপিএছ হ'ল নেশ্যনেল পেঞ্চন ছিষ্টেম। কিছুমানে ইয়াক নেশ্যনেল পেঞ্চন স্কিম বুলিও কয়, ইয়াক আমি ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি বুলি কওঁ। এই এনপিএছ হৈছে পুৰণি পেঞ্চন ব্যৱস্থাৰ সলনি ভাৰত চৰকাৰে প্ৰৱৰ্তন কৰা নতুন পেঞ্চন আঁচনি। সশস্ত্ৰ বাহিনীত কৰ্মৰত কৰ্মচাৰীসকলক বাদ দি সকলোৰে বাবে এনপিএছ বাধ্যতামূলক। অসমত 1 ফেব্ৰুৱাৰী 2005ৰ পৰা এনপিএছ কাৰ্যকৰী কৰা হয়। তাৰমানে 2005ৰ 1 ফেব্ৰুৱাৰীৰ পিছত যিয়ে চৰকাৰী চাকৰিত জইন কৰিছে তেওঁলোকৰ বাবে এনপিএছ বাধ্যতামূলক। পেঞ্চনৰ নামত এনপিএছৰ আণ্ডাৰত আপোনাৰ নিজৰ টকা কৰ্তন কৰিব লাগে আৰু আপোনাক 60% অৱসৰৰ পিছত ঘূৰাই দিব আৰু বাকী 40% টকা শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিহে আপোনাক পেঞ্চন দিয়া হ'ব। ছাৰ বাইদেউসকল, এতিয়া আমি এনপিএছ আৰু অপিএছ এই দুটাৰ মাজৰ পাৰ্থক্য ক'বলৈ ওলাইছোঁ। প্ৰথম পাৰ্থক্য হ'ল অপিএছত পেঞ্চনৰ বাবদ বেতনৰ পৰা টকা কৰ্তন কৰা নহয়, কিন্তু এনপিএছত 10% আপোনাৰ বেচিক প্লাছ DAৰ পৰা কৰ্তন কৰা হয়। দুই নম্বৰ পইণ্টটো হ'ল অপিএছত GPF তাৰমানে গভৰ্ণমেণ্ট প্ৰভিডেণ্ট ফাণ্ডৰ সুবিধা আছে, কিন্তু এনপিএছত নাই। তিনি নম্বৰে হ'ল অপিএছ হ'ল সুৰক্ষিত পেঞ্চন যোজনা, যিটো ট্ৰেজাৰীৰ মাধ্যমেৰে দিয়া হয়, কিন্তু এনপিএছ শ্বেয়াৰ বজাৰত টকা বিনিয়োগ কৰি দিয়া হয়, যিটো পেঞ্চন অনিশ্চিত আৰু বহুত কম। চাৰি নম্বৰ পইণ্টটো হ'ল অপিএছত অৱসৰৰ সময়ত নিশ্চিত পেঞ্চন পায়, যিটো মূল দৰমহাৰ 50% হয়। আনহাতে এনপিএছত নিশ্চিত পেঞ্চনৰ গেৰেণ্টি নাই। পাঁচ নম্বৰ পইণ্টটো হ'ল অপিএছত 6 মাহৰ পিছত DNS এলাউন্স
দিয়া হয় যিটো পেঞ্চনৰ লগত জয় হয়, কিন্তু এন পি এছত 6 মাহ পিছত তেওঁলোকে ডি এন এছ এলাউন্স পেঞ্চনৰ লগত যোগ কৰা নহয়। 6 নম্বৰ পইণ্টটো হ'ল অ' পি এছত অৱসৰৰ পিছত 20 লাখ টকালৈকে গ্ৰেচুইটি পায়, কিন্তু এন পি এছৰ গ্ৰেচুইটিৰ নিয়ম অস্থায়ী, যিটো বৰ্তমান 10 লাখ টকা ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। 7 নম্বৰ পইণ্টটো ক'বলৈ ওলাইছোঁ, অ' পি এছত কৰ্মচাৰী এজনৰ মৃত্যু হ'লে ফেমিলি পেঞ্চনৰ ব্যৱস্থা আছে, তাৰমানে পৰিয়ালে পেঞ্চন পায়। কিন্তু এন পি এছত কৰ্মচাৰীৰ মৃত্যু হ'লে ফেমিলি পেঞ্চন পায়, যদিও এন পি এছৰ জমা টকা চৰকাৰে কৰ্তন কৰে, মানে তেওঁলোকে কাটি লয়। 8 নম্বৰ, অ' পি এছত অৱসৰৰ সময়ত জি পি এফৰ টকাৰ কোনো টেক্স দিব নালাগে, কিন্তু এন পি এছত অৱসৰৰ সময়ত শ্বেয়াৰ মাৰ্কেটৰ পৰা যি টকা পায় সেই টকাত টেক্স দিব লাগে। 9 নম্বৰ পইণ্টটো হ'ল অ' পি এছত অৱসৰৰ সময়ত পেঞ্চন পাবলৈ জি পি এফৰ টকা বিনিয়োগ কৰিব নালাগে, কিন্তু এন পি এছত অৱসৰৰ সময়ত পেঞ্চন পাবলৈ এন পি এছ ফাণ্ডৰ পৰা 40% টকা বিনিয়োগ কৰিব লাগে, মানে নিজৰ টকাৰ পৰাই পেঞ্চন দিয়ে। আনহাতে অ' পি এছত চৰকাৰেহে পেঞ্চন দিয়ে, ইয়াত নিজৰ টকাৰ পৰা পেঞ্চন নিদিয়ে। আৰু 10 নম্বৰ পইণ্টটো হ'ল অ' পি এছত অৱসৰৰ পিছত মেডিকেল ফেচিলিটি, তাৰমানে এফ এম এ পায়, আনহাতে এন পি এছত ইয়াৰ স্পষ্ট নিৰ্দেশনা নাই। এয়া আছিল অ' পি এছ আৰু এন পি এছৰ মাজৰ পাৰ্থক্য। এইবাৰ আমি আপোনালোকক ক'বলৈ ওলাইছোঁ 20 বছৰ অ' পি এছ আৰু এন পি এছৰ চৰকাৰী কৰ্মচাৰীয়ে পেঞ্চন কিমানকৈ লাভ কৰিব। যদিহে আপুনি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ছাৰ বাইদেউসকল, এন পি এছৰ কৰ্মচাৰী এজনে 20 বছৰ চাকৰি কৰিলে কিমান পেঞ্চন পাব, লগতে অ' পি এছৰ কৰ্মচাৰী এজনে 20 বছৰ চাকৰি কৰিলে কিমান পেঞ্চন পাব, এই সম্পৰ্কে আমি এতিয়া আলোচনা কৰিম। ধৰা হ'ল এন পি এছৰ অধীনৰ চৰকাৰী কৰ্মচাৰী, তেখেতে 1 তাৰিখ 1 মাহ 2016 চনত যোগদান কৰিছে আৰু বেচিক দৰমহা হ'ল 21,700 টকা। এই কৰ্মচাৰীজনে এন পি এছৰ আণ্ডাৰত 20 বছৰ চাকৰি কৰিলে, আমি ধৰিছোঁ 2016ৰ পৰা 2035 চনলৈ, আৰু তেখেতৰ এন পি এছত প্ৰায় 60 লাখ টকা জমা হ'ব। সেই গতিকে এন পি এছৰ কৰ্মচাৰীয়ে জমা ধনৰ 40% পেঞ্চনৰ নামত বিনিয়োগ কৰিব লাগিব, গতিকে মুঠ টকা হ'ল 60 লাখ, আৰু এই 60 লাখৰ 40% তেওঁ পেঞ্চনৰ নামত জমা কৰিব লাগিব, তাৰমানে 24 লাখ, আৰু 60% তেওঁ পাব, তাৰমানে 37 লাখ টকা তেওঁ লাভ কৰিব। এতিয়া এই এন পি এছৰ কৰ্মচাৰীজনে 24 লাখ টকা যে কোনো এটা পেঞ্চনৰ নামত যে বিনিয়োগ কৰিব শ্বেয়াৰ মাৰ্কেটত, ধৰক 8% যদিহে সুদ দিয়ে, তেনেহ'লে এই নামৰ এন পি এছৰ চৰকাৰী কৰ্মচাৰীজনে প্ৰায় 18,000 টকা প্ৰতি মাহত পেঞ্চন হিচাপে লাভ কৰিব। এতিয়া আমি উলিয়াম অ' পি এছৰ কৰ্মচাৰীজনৰ 20 বছৰৰ পিছত পেঞ্চন কিমানকৈ লাভ কৰিব। আমি চন্দ্ৰ ধৰিছোঁ আগৰ নিচিনাই 2016ৰ পৰা 2036, ইয়াৰ নাম হ'ল বি, আৰু 71 চেম বেচিক পে হ'ল 21,700, আৰু ডেট অফ ৰিকুৱাৰমেণ্ট 1/1/2016। আৰু এই কৰ্মচাৰীজনৰ অ' পি এছৰ 20 বছৰ পিছত অনুমানিক 2035 চনত মুঠ টকা লাভ কৰিব প্ৰায় 30 লাখ টকা। হল পি এফ বেলেঞ্চ অফ অ' পি এছ এমপ্লয়িজ গিভেন এট দ্য টাইম অফ ৰিটায়াৰমেণ্ট, আৰু তেখেতে যি 30 লাখ টকা লাভ কৰিব, সম্পূৰ্ণ টকা তেখেতক দিয়া হ'ব এন পি এছৰ নিচিনাকৈ 60% দি, বাকী 40%ৰ পৰা পেঞ্চন নিদিয়ে। এতিয়া এই অ' পি এছ কৰ্মচাৰীৰ পেঞ্চন উলিওৱাৰ নিয়ম, তেওঁৰ বেচিক পেঞ্চন সমান সমান বেচিক পে ৰিটায়াৰৰ সময়ত যিমান আছিল সেইটো দুইৰে হৰণ কৰিম। তেওঁৰ বি নামৰ কৰ্মচাৰীজনৰ তেওঁ লাভ কৰিছিল 29,800 টকা 20 বছৰ পিছত, আৰু এইটো আমি দুইৰে যেতিয়া ভাগ কৰিম তেতিয়া হ'ব 19,900 টকা, আৰু তেখেতৰ পেঞ্চন হ'ব বেচিক পে প্লাছ দিয়ে, তেখেতৰ বেচিক পে যিহেতু আধা হয় 19,900, যাওক সেই সময়ত 2035 চনত তেখেতৰ দিয়ে হ'ব 22,278 টকা। প্ৰায় আমি হিচাপ কৰি উলিয়াইছোঁ
অনুমানিক আৰু তেখেতে অফিচৰ আণ্ডাৰত পেঞ্চন লাভ কৰিব 42,188 টকা। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিলে যে এই নামৰ এন পি এছৰ কৰ্মচাৰীজনে প্ৰায় 18,000 টকা পেঞ্চন পাব। 18,000ৰ কম বেছি হ'ব পাৰে। আনহাতে অফিচৰ কৰ্মচাৰী এজনে 42,188 টকা পেঞ্চন লাভ কৰিব। ছাৰ বাইদেউসকল, গতিকে আপোনালোকে নিশ্চিতভাৱে অনুমান কৰিব পাৰিলে যে এন পি এছৰ অধীনত চৰকাৰী কৰ্মচাৰী এজনে কিমান টকা পেঞ্চন লাভ কৰিলে। প্ৰায় 18,000 টকা, যিহেতু শ্বেয়াৰ মাৰ্কেটৰ ওপৰত নিৰ্ভৰশীল, তো কম বেছি হ'ব পাৰে। আৰু সেই টকা বৰ্তমান সময়ত কিমান হ'ব আপোনালোকে নিশ্চয় জানে। মুদ্ৰাস্ফীতি বাঢ়িব, তাৰমানে আপোনাৰ টকাৰ মূল্য বহুত কম হ'ব। আনহাতে অ পি এছৰ অধীনৰ চৰকাৰী কৰ্মচাৰী এজনে 42,188 টকা লাভ কৰিব, তাৰমানে তেখেতে বহুত টকা লাভ কৰিব পেঞ্চনৰ নামত। আৰু এই টকাটো তেওঁৰ প্ৰতি বছৰে ইনক্ৰিমেণ্ট সৈতে বাঢ়ি গৈ থাকিব। তো আপোনালোকে নিশ্চয় আইডিয়া কৰিব পাৰিলে যে এন পি এছ বেছি সুবিধাজনক নে অ পি এছ বেছি সুবিধাজনক। এই আছিল আপোনালোকৰ সৈতে এন পি এছ আৰু অ পি এছৰ 20 বছৰৰ পেঞ্চনৰ পাৰ্থক্য। যদিহে ভাল লাগিছে তেনেহ'লে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেধৰণৰ শেহতীয়া ন'টিফিকেশ্যনবোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।